Hello guys, স্বাগতম জনাইছো celeb channelলৈ আৰু মই জয়ন্ত আৰু আজিৰ মোৰ ভিডিঅটো হ'ল আনবক্সিং কৰি ইয়াৰ ভিতৰত কি আছে তাৰ ৰিভিউ দিয়াৰ কাৰণে আপোনাক চেষ্টা কৰি যাম নিশ্চয় আপোনালোকে থাম্বনেইল চাই হয়তো গম পাইছে মই বস্তুটো আনবক্সিং কৰি লও তাৰ পিছত নিশ্চয় ইয়াৰ ৰিভিউ বা ইয়াৰ কি দৰে মোবাইল ইউজ কৰিব লাগে কেমেৰা কি কৰিব লাগে গোটেইখিনি চাই থাকিব ভিডিঅটো গম পাব Sir, Boya Mi MY mic, আৰু ইয়াৰে ওপৰত মই ৰিভিউ আৰু ইয়াৰে গোটেইখিনি ডিটেইলছ আপোনালোকক পোৱাকৈ চেষ্টা কৰি যাম নিশ্চয় ভিডিঅটো চাই থাকিব যেহেতু বস্তুটো মই আমাজনত অৰ্ডাৰ কৰি আনিছিলোঁ আৰু আনবক্সিংটো মানে পেকেটটো ওলালো ইয়াৰ ভিতৰত কি আছে বা ইয়াৰ ওপৰত আপোনালোকক গোটেইখিনি কথা কৈ যাম কিন্তু মোবাইল বা কেমেৰাত এইটো মাইকটো যেতিয়া কানেক্ট কৰি দিয়া হয় তাৰপিছত ভিডিঅ' কোৱালিটি বা সাউণ্ড কোৱালিটি কেনেকুৱা হয় এইখিনি আপোনালোকে নিশ্চয় গম পাব বা মই তাৰ ওপৰত গোটেইখিনি ৰিভিউ দি দিম বিনা উইদাউট মাইকত কেনেকুৱা সাউণ্ড হৈ আছে বা এইটো লগাৰ পিছত কেনেকুৱা সাউণ্ড হয় আৰু বিশেষকৈ ইউটিউবাৰসকলে এইটো বহুতে বেছি ইউজ কৰে কাৰণ ভিডিঅ' কোৱালিটিৰ অলপমান যদি আপোনাৰ বেয়া হয় তথাপিও আপোনাৰ ভিউজাৰখিনি বিশেষ অসুবিধা নাপায় বুলি মই ভাবোঁ কাৰণ সাউণ্ড কোৱালিটি বহুত জবৰদস্ত হোৱাটো বেটাৰ হয় কাৰণ সাউণ্ড কোৱালিটি যদি আপোনাৰ ভিডিঅ'টো ভাল হয় আপোনাৰ ভিউৱাৰ্ছটো বাঢ়ে বা ভিউৱাৰ্ছটো বাঢ়ে লগতে সাউণ্ড ৱাচ টাইম তো আপোনাৰ বাঢ়ি যায় কাৰণ যদি সাউণ্ড কোৱালিটি বেয়া হয় ইউটিউবত তেতিয়াহ'লে ভিডিঅ'টো আপোনাৰ ফ'কাছ ভিডিঅ' হৈ যায় আৰু এইটো মাইকটো যেতিয়া আপুনি মোবাইলত কানেক্ট কৰিব মোবাইলত কানেক্ট কৰাৰ পিছত বহুতে ভাবে মাইকে কাম কৰি আছে কিন্তু এনেকুৱা নহয় নিজৰ আপোনাৰ মোবাইলৰ স্পীকাৰে কাম কৰি থাকে মানে এইটো কানেক্ট কৰাটো অলপমান কোৱালিটিটো অলপ বেলেগ হয় মই নিশ্চয় আপোনালোকক গোটেইখিনি কথা কৈ যাম যিহেতু বয়া MI এইটো জবৰদস্ত এটা মাইক হয় আৰু এইটো কানেক্ট কৰাৰ পিছত সাউণ্ড কোৱালিটি বহুতো জবৰদস্ত হয় যিহেতু এইটো মাইক বহুত ইউটিউবাৰে ইউজ কৰি আছে তাৰ লগতে এইটো স্মাৰ্টফোনত লগাৰ পিছত ভইচটো কেনেকুৱা হয় গোটেইখিনি আপোনাক মই ৰিভিউ কৰি কিনে দেখুৱাই আছো ঠিক আছে গাইজ চাই থাকিব আজি ভিডিঅ'টো শেষলৈ আৰু আপুনি যদি মোৰ চেনেলত নতুন কৰি আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা ঘণ্টিটো বজাই দিব কাৰণ নতুন নতুন নটিফিকেশ্যন আপোনালোকে পোনপ্ৰথমে যোৱাৰ কাৰণে আৰু ঠিক আছে আমি দেৰি নকৰা কৰি ভিডিঅ'টো আগবাঢ়ো আৰু আনবক্সিং কৰোঁ ঠিক আছে ফ্ৰেণ্ডছ এইটো আপোনাৰ বয়া MY মাইক হয় আৰু এইটো যে আপোনালোকে বাৰকোড আৰু ষ্টিকাৰটো দেখিছে এইটো অৰিজিনেল হয় নে ডুপ্লিকেট হয় স্কেন কৰিলে আপোনালোকে নিশ্চয় গম পাই যাব আৰু লগতে ইয়াতে কেমেৰা স্মাৰ্টফোন কম্পিউটাৰ বহুকেইটা কামত ইউজ কৰিব পাৰি ঠিক আমি ভিতৰত খুলি আছোঁ আৰু ইয়াৰ ভিতৰত আছে এটা লেডাৰৰ এনেকুৱা বেগ হয় বহুত ধুনীয়া কৰি আছে বেগটো আৰু ভিতৰত কি আছে এনেকুৱা টাইপৰ ৱাৰেণ্টি আছে ৱাৰেণ্টি কাৰ্ড এখন আছে লগতে মেনুৱেল এখন আছে ইয়াতে আৰু ভিতৰত এইটো চাই লওঁ আমি বা বহুতো জবৰদস্ত হয় আৰু ইয়াৰ যে যোনটো আপোনাৰ তাৰটো আছে যে আপোনাৰ কৰ্ডটো বহুত দীঘল হয় বহুত দীঘল আৰু বহুত বেছি কম্পেটেবল হয় মানে শ্বৰ্ট ফিল্ম বা এনেকুৱা টাইপৰ ইউজ কৰোঁতে আপোনালোকে ল'ব পাৰে আৰু ইয়াৰ লগতে এটা কৰ্ড আছে আৰু লগতে বেটাৰী আছে এইটো চাওক এইটো আপোনাৰ মাইক যোনবিলাক মাইকত এইটো মেইনটোত লগাৰ কাৰণে এইটো হৈ গ'ল আৰু সন্মুখত এইটো পঞ্চৰ এইটো আছে লগতে ক্লিপ এটা আছে আৰু ইয়াৰ যোনটো বেটাৰী হ'ল এইটো হ'ল বেটাৰী আৰু বেটাৰীটো লাগিব আপোনালোকৰ ইয়াতে এইটো আপোনাৰ বেটাৰীটো ইয়াতে যেতিয়া কেমেৰাত লগাব তেতিয়া এইটো বেটাৰীটো দৰকাৰী হ'ব আৰু এতিয়া আপুনি মোবাইলত লগালে বেটাৰীটো দৰকাৰ নাই বেটাৰী নলগালেও হৈ গ'ল আৰু ইয়াতে অফ অন চুইচ আছে কেমেৰা আৰু স্মাৰ্টফোনৰ কাৰণে এইটো কেমেৰা হৈ গ'ল এইটো স্মাৰ্টফোন বন্ধুসকল ঠিক আছে ফ্ৰেণ্ডসকল এবাৰ আমি মাইকটো মই বৰ্তমান বিনা মাইকত আপোনালোকে চাই আছে কেনেকুৱা সাউণ্ড পাই আছে নিশ্চয় কমেণ্ট কৰি জনাব আৰু মইতো যিহেতু গম পোৱা নাই এডিটিং কৰিলে গম পাওঁ আৰু এতিয়া আমি এইটো মাইকটো কানেক্ট কৰি কিনে আপোনালোকক দেখুৱাব চেষ্টা কৰিম যিহেতু ইমান দীঘল কৰ্ড বহুত বেছি এটা ধুনীয়া হয় ঠিক আছে এবাৰ মাইকটো লগাই কিনে আপোনালোকক দেখুৱাব চেষ্টা কৰি আছোঁ এতিয়া বন্ধুসকল আপোনালোকে শুনি লওক এতিয়া ভইচ কোৱালিটি কেনেকুৱা লাগি আছে বহুত বেছি ধুনীয়া হয় বহুত জবৰদস্ত হয় আৰু ভইচ কোৱালিটিটো ভাল হোৱাটো বহুতেই বেছি দৰকাৰী হয় আপোনালোকে অলপতে মই দেখিছিল মই বিনা মাইকত ভইচ ৰেকৰ্ড কৰি আছিলোঁ এতিয়া কোৱালিটি বহুত বেছি ভাল পাইছে নিশ্চয় ইয়াৰ পিছত আপোনালোকে এইটো মাইকৰ বিষয়ে যদি ক'ব যাওঁ প্ৰাইচটোৰ বিষয়ে কওঁ যদি আগতে এইটোৰ প্ৰাইচটো বহুত বেছি আছিল আৰু এতিয়া প্ৰাইচটো বহুতেই বেছি কম এতিয়া 800 টকাৰ পৰা 1000 টকাৰ ভিতৰত কোৱালিটি ভাল কোৱালিটি পাই যাব আগতে এইটো 1200 মান টকা আছিল যিয়ে নহওক এইটো বহুত ধুনীয়া এটা ভাল প্ৰডাক্ট হয় আৰু MRP আছে 1995 টকা MRP আছে মানে 2000 টকা MRP ডিছকাউণ্ট কৰি আমাজনত যদি লয় তেতিয়াহ'লে আপোনালোকে এইটো বহুত কম প্ৰাইচত পাই যাব মইতো এইটো ল'লোঁ 800 টকাত ল'লোঁ মই এইটো
হয় 800 টকাত মই এইটো ল'লোঁ আমাজনৰ পৰাই ঠিক আছে আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিব লাগে যদি ভিডিঅ'টো ভাল পাইছে নিশ্চয় লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব কাষত থকা নটিফিকেশ্যনটো দাবাই ৰাখিব ঠিক আছে বন্ধুসকল আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিব লাগিব আৰু সমাপ্ত কৰাৰ আগতে মই ঘৰৰ সন্মুখৰ বাগিচাখন একবাৰ দেখাই দিছোঁ কিমান ধুনীয়া এটা চিন একদম গছে বনে পুৰা ভৰপূৰ হৈ আছে বহুত বেছি ভাল লগা ঠাই আৰু এইখিনি থাকে এইখিনি মই বেছিভাগ ভিডিঅ' বনাবলৈ চেষ্টা কৰোঁ